হেল্ল' বন্ধু বান্ধৱীসকল, পোনপ্ৰথমতে মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এয়া চাওক মাংস আৰু নেমু, আজি অন্য এটা ৰেচিপি। মাংসৰে হয়, ব্ৰইলাৰ মাংস, তো নেমুৰে বনা মানে নেমু চেপি পেলাই বনাইছে। কেনেকৈ বনাইছে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক, গম পাব। আৰু আপোনালোকৰ খবৰ নিশ্চয় ভাল, মোৰ হ'লে বিৰাটেই ভাল। আৰু এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে কেৰাহীটো গৰম কৰি লৈ পেলাই তেল দি লৈছে, তাত পিঁয়াজ আৰু তেজপাত দি পেলাই লৰাই ল'ব। এইখিনিতো প্ৰচেছ চবতে একেই। আৰু মাংসখিনি যে আছিল সেইখিনি ধুনীয়াকৈ নেমু চিপি পেলাই মেৰিনেট কৰি লৈ লৈছে। আৰু এতিয়া ইয়াত দি লৈছে জিৰা, আৰু এইখিনি ধুনীয়াকৈ লৰাই থাকিব যেতিয়ালৈকে পিঁয়াজখিনি ৰঙচুৱা হৈ নাযায়। আৰু মোৰ লগৰজনীয়ে বনাইছে, তাইৰ মতে বনাইছে আজি। আৰু এয়া মা প্ৰথমতে আদা নহৰু পেষ্টটো দি লৈছে ধুনীয়াকৈ। চবৰে নিয়ম বেলেগ বেলেগ, আৰু তাই বেলেগকৈ বনাইছে, সেইটো কাৰণে পিঁয়াজৰ লগতে আদা নহৰুখিনি পেষ্টটো ধুনীয়াকৈ দি লৈছে। আৰু এইখিনি কিছু সময় লৰাই থাকিব ৰঙচুৱা হোৱালৈকে। আৰু তাইৰ হাতেৰে খাম আজি নেমু দিয়া মাংস। কেনেকৈনো বনায় আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, স্কিপ নকৰাকৈ, তেতিয়াহে গম পাব ন। আৰু এতিয়া মাংসখিনি মেৰিনেট কৰি লৈছিলে যে, সেইখিনি একো দিয়া নাই, অকল নেমু চিপিয়ে ধৰিছিলে। তো এইখিনি ধুনীয়াকৈ ইয়াতে দি লৈছে। এয়া চাওক, মাংসখিনি দি লৈছে। আৰু ধুনীয়াকৈ এইখিনি মিক্স কৰি ল'ব, নহৰু আৰু পিঁয়াজৰ লগত পুৰা ধুনীয়াকৈ মিক্স কৰি লৈছে। আৰু মাংস বুলি ক'লেই খাবলৈ মন যায়, নহয় জানো? আপোনালোকৰ ৰজিবাৰ পানী পৰিছেনে? আৰু ইয়াত সোৱাদ অনুসৰি নিমখটো দি লৈছে ধুনীয়াকৈ। তাৰপিছত এতিয়া দিব হালধি। আৰু হালধি দিয়া চিষ্টেমটো অকণমান বেলেগ, লাৰিব নালাগে হাতেৰে, টেমাটো য'ত আছে হালধি সেইটো এনেকুৱাকৈ ধুনীয়াকৈ পেলাই দি পেলাই লৰাই দিলেই হ'ল, নিজে নিজে পৰি যাব। আৰু এইখিনি এতিয়া ধুনীয়াকৈ মিক্স আপ কৰি ল'ব। আৰু মোৰ একদম পুৰা জিভাৰ পানী পৰিয়ে আছে, যিহেতুকে হোৱাই নাই মাংস। মাংস খোৱা মানুহে জানে মাংস কিমান কিমান ফেভৰেট হ'ব পাৰে। আৰু এতিয়া দি লৈছে আলু। আৰু মাংসত মেইনলি কিছুমানে আলু নিদিয়ে, আৰু আলু মই খাই খুবেই ভাল পাওঁ। এইখিনি এতিয়া ধুনীয়াকৈ মিক্স আপ কৰি ল'ব আমাৰ বাইদেৱে। আৰু এইখিনি হোৱালৈকে অকণমান ঢাকন দি পেলাই থৈ দিব। ঢাকন দি পেলাই উঠাইছে, মই এইখিনি নুঠালোঁ। আৰু এতিয়া ইয়াত মছলা এড কৰিছে, জিৰা মছলা আৰু কিবাকিবি মছলা দিছে, পেকেট মছলা ইউজ কৰিছে, ৰেড চিলি, জিৰা মছলা, চিকেন মছলা এড কৰিছে। আৰু এতিয়া মছলাখিনি দি পেলাই ধুনীয়াকৈ এইখিনি মিক্স কৰি ল'ব। বাকীখিনি প্ৰচেছ একেই, কিন্তু খাবলৈ অলপ হ'লেও বেলেগ হয় যিহেতুকে মই ফাৰ্ষ্ট টাইম খাইছোঁ নেমু দি পেলাই চিকেনটো। আৰু এয়া চাওক, কালাৰটো ইমান ধুনীয়া হৈছে, একদম পুৰা ৰেড ৰেড হৈছেনে। আৰু ৰিয়েলকৈ কেমেৰাতকৈ অকণমান ৰিয়েলত চাবলৈ বেছি ভাল হয়। আৰু এয়া চাওকচোন, ইমান ধুনীয়াকৈ তাই বনাইছে। আৰু ইয়াতে দি ল'ব এতিয়া চেনি দি লৈছে। চেনিটো তাই বোলে লাষ্টত দি লৈছে, কিছুমান ক্ষেত্ৰত প্ৰথমতেও দিয়া যায়, আৰু কালাৰৰ কাৰণে চেনিটো অকণমান দিয়া যায়। আৰু চেনিটো দিলে অকণমান টেষ্টটো বেলেগ হয়, যোনবিলাকে দিয়ে তেওঁলোকে গম পাব, মাংসত চেনি দিলে টেষ্টটো অকণমান বেলেগ আহে। আৰু এতিয়া এইখিনি ধুনীয়াকৈ লৰাই ল'ব। তো এতিয়া চাওক, কালাৰটো ইমান ধুনীয়া হৈছে। আৰু এনেকুৱাকৈ লাষ্ট টাইমত আপোনালোকে, লাষ্ট টাইম নহয় আৰু, ভাজা হোৱাৰ পিছত নেমু এনেকুৱাকৈ ধুনীয়াকৈ চেপি দিব। নেমুটো চেপিলে কি হয়, টেষ্টটো অকণমান বেলেগ হয়। আৰু যিহেতুকে এয়া ধুনীয়াকৈ ফ্ৰাই হৈছে আৰু ইয়াত পানী দিব লাগিব, সেইটো কাৰণে অকণমান ভাজি হোৱাৰ পিছত পানীটো লাষ্ট টাইমত দিব, গ্ৰেভি টাইপ হ'ব ন। আৰু এতিয়া ধুনীয়াকৈ ইয়াত ভাজিখিনি হোৱাৰ পিছত নহৰু পেষ্ট কৰা তাতেই পানী লৈ পেলাই তাই ধুনীয়াকৈ পানীখিনি ধুনীয়াকৈ মাংসত দি লৈছে। আৰু অলপ দিব, যিহেতুকে মাংসটো পুৰা একদম সিজিব লাগিবতো, ফ্ৰাই হওঁতে সিজিছে 80% হ'লেও আৰু ভালকৈ কুক হ'ব লাগিব, সেইটো কাৰণে পানী অকণমান ইয়াতে এড কৰি দিছে। তাৰপিছত ঢাকনি দিব আৰু এইখিনি ধুনীয়াকৈ গ্ৰেভি নোহোৱালৈকে বনাব। আৰু জুইটো অকণমান বেছিকৈ দিছে ন, তেতিয়া সেই অকণমান সোনকালে সিজিব। আৰু এইখিনি মোটামুটি প্ৰায় হ'বই আৰু, এতিয়া গ্ৰেভি টাইপকৈ হ'ব। আৰু এয়া এতিয়া ভাত সাজিলে সেইফালে মাংস হৈয়ে আছে। আৰু আজি ভাতৰ লগত কি কি আছে মেনুটো আপোনালোকে চাই থাকক, তেতিয়াহে গম পাব ন। আৰু ইয়াতে আছিলে দুপৰীয়াৰ মটৰ আছিলে, মটৰ চব্জি। আৰু বনাইছে মাছ টেঙাই দিয়ে বনাইছে,
আৰু আছিলে এয়া আজিৰ স্পেচিয়েল নেমু নেমু টেঙা মাংস। এয়াই চাওক ইমান ধুনীয়া হৈছে আৰু খাবলৈ ইমান টেষ্টি হৈছে, টেষ্টটো অকণমান বেলেগ আহিছে। আৰু আপোনালোকে চাই থাকক, মই ধুনীয়াকৈ ভাতকেইটা খাই লওঁ। এয়া নেমু টেঙা মাছ বনাইছে, নেমু টেঙা মাছটো মোৰ একদম ফেভৰেট, আৰু লগত আছিলে চালাড। আৰু এতিয়া খোৱাহে কথা, ইমান ভোক লাগিছে আৰু মাংস বুলি ক'লে অকণমান ভোকটো পটাপট লাগে, চবৰে চাগে এনেকুৱা হয় নাজানো আৰু মাংস লাভাৰবিলাকৰ দেই। আৰু এয়া চাওক ইমান ধুনীয়া পিচকেইটা হৈছে আৰু খাবলৈ বহুত টেষ্টি হৈছে। আৰু মই জ্বলে জ্বলি ভাতকেইটা খাই লওঁ। যদি ভিডিঅ'টো চাই পেলাই ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট কৰিব, আৰু নতুনবিলাকে মোৰ চেনেলটো ছাবস্ক্ৰাইব এটা কৰি দিব। আৰু অন্য ভিডিঅ' লৈ পেলাই আপোনালোকৰ ওচৰলৈ আহি আছোঁ আজিলৈ, ইমানেই। নেক্সট ভিডিঅ'ত আকৌ লগ পাম, বাই বাই।